বেকি নৈত অব্যাহত শিলবালিৰ অবৈধ খনন চকুমুদা কুলিৰ ভাৱত প্ৰশাসন এনডি 24 কেমেৰাত বন্দী এক্সক্লুচিভ দৃশ্য মাফিয়া চক্ৰৰ দপদপনিত ত্ৰস্তমান জনতা মন কৰক এই দৃশ্য স্থান গাইবন্ধা দুমনিঘাট বৰপেটাৰ সমীপৱৰ্তী দুমনিঘাটত বেকি নৈৰ বুকুত এনেদৰে লুণ্ঠন চলাইছে শিলবালিৰ চিণ্ডিকেট চক্ৰয়ে দৈনিক বহুকেইখন এক্সকেভেটৰ আৰু ডাম্পাৰেৰে নৈৰ বুকুত চলিছে অবৈধ খনন দিনে নিশাই এনে লুণ্ঠন চলাবৰ বাবে এনেদৰে অস্থায়ী টেণ্টৰো ব্যৱস্থা কৰা হৈছে খননৰ ক্ষেত্ৰত সুবিধা হোৱাকৈ পতা হৈছে চাং ডাম্পাৰত ত্ৰিপাল বান্ধি সৰবৰাহ কৰা হৈছে শিল তথাপি নিৰ্বিকাৰ বন বিভাগ প্ৰশাসন যেন কতো একোৱেই হোৱা নাই অনুমতি চালান অবিহনে বেকি নৈৰ বুকুত অব্যাহত খননৰ বাবে ৰাজকোষে দৈনিক হেৰুৱাবলগীয়া হৈছে কোটি কোটি টকাৰ ৰাজহ অথচ বন বিভাগ আৰক্ষী প্ৰশাসন সকলো যেন চকু মুদাকুলি এনে খননে ভাবুকি মাতি আনিছে দীৰ্ঘদিন কৰাখহনীয়াৰে সহবাস কৰা বৃহত্তৰ অঞ্চলটোৰ বাসিন্দালৈ কিন্তু কাৰ সাহসত এনে লুণ্ঠন অব্যাহত ৰাখিছে চিণ্ডিকেট চক্ৰয়ে ৰাজনৈতিক পৃষ্ঠপোষকতা অবিহনে এনে কাম সম্ভৱ নে বৰপেটা জিলা প্ৰশাসনে জিলাখনত অবৈধ খনন বন্ধৰ নিৰ্দেশ জাৰি কৰাৰ পাছতো কিদৰে দুমনিঘাটত অবৈধ খনন চলিছে তাৰ তদন্ত হ'বনে শালবাৰীৰ পৰা লৱ কুমাৰ দাস এনডি 24 আপুনি চাই আছে এনডি 24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ